মই বহুত বেছি এক্সাইটেড, ৰাতি ভালকে মোৰ টোপনিয়ে নাহিল। হেল্ল' এভৰিওৱান, কি খবৰ? সকলো ভালে আছেনে? গুড মৰ্ণিং। আজি মই ৰাতিপুৱাই ৰাতিপুৱাই ব্লগটো ষ্টাৰ্ট কৰিছোঁ। কওকচোন আপোনালোকৰ খবৰ কেনেকুৱা, সকলো ভালে আছেনে? আৰু আপোনালোকে মোৰ শ্বৰ্টছবিলাক বা মোৰ ব্লগবিলাক ধুনীয়াকৈ চাইছে, বহুত ভাল লাগিছে সেইকাৰণে। আৰু এনেকৈ সকলোৱে মৰম দি যাব, চাই যাব। আজি মই শুই উঠিয়েই ব্লগ ষ্টাৰ্ট কৰিছোঁ, কাৰণ কিয়, আজি মই বহুত বেছি এক্সাইটেড, কাৰণ মোৰ কলেজ মেটখিনি গোটেইখিনি আজি লগ কৰিম, আৰু কিছুমান যোৰহাট চোৰহাটৰ পৰাও আহিছে, সকলোকে আজি লগ পাম। তো ৰাতি ভালকৈ মোৰ টোপনিয়েই নাহিলে, সেইকাৰণে ৰাতিপুৱাই ৰাতিপুৱাই ভাবিছোঁ আজি ৰাতিপুৱাৰ পৰাই ব্লগটো ষ্টাৰ্ট কৰি দিওঁ, আপোনালোকেও চাই থাকিব। এতিয়া মই কেইটা বাজিছে, 8:40। তো এতিয়া মই শুই উঠিছোঁহে, যিহেতু মাৰ ঘৰত আছোঁ, অলপমান দেৰিলৈকে শুইছোঁ আৰু, ৰাতিও টোপনি অহা নাই। তাৰপাছত এতিয়া গা পা ধুই লাহেকৈ ওলাম, আৰু আমি আজি গোটেইখিনি লগ হ'ম, পোৱালিকেইটাও লগ পাব, আমিও লগ হ'ম। তো বহুত বেছি এনজয় কৰিম আৰু বহুত বেছি ভাল লাগিব। তো আপোনালোককো দেখুৱাম কেনেকুৱা, কি ক'ত কি কৰোঁ, শ্বেয়াৰ কৰিম আপোনালোকৰ লগত সকলোখিনি। চাই থাকিব ভিডিঅ'টো শেষলৈকে, ঠিক আছে? এতিয়া ব'লক তেতিয়াহ'লে মুখ হাত ধুই অলপ চাহ তাহ খাই ব্লগটো ষ্টাৰ্ট কৰি দিওঁ। ঘৰৰ পৰা একচুৱেলি ভিডিঅ' মানে কৰা নহ'ল, কাৰণ কিয়, বহুত দেৰি হৈ গ'ল ওলাওঁতে কৰোঁতে, আৰু মিলাওঁতে মিলাওঁতে টাইমবোৰ গোটেইখন খেলি মেলি হৈ গ'ল। সেইকাৰণে একেবাৰে জাগাত আহিহে মই ভিডিঅ' বনাইছোঁ। এতিয়া আমি আছোঁ জিমখানাত। তো মই জিমখানালৈ আহি পিনি গোটেইখিনি আহি পোৱাহি নাই বাৰু, অলপ বাকী আছে আহিবলৈ। ভাবিছোঁ যিখিনি আহিছে সিহঁতৰ লগত আপোনালোকক চিনাকি কৰাই দিওঁ। তো পোৱালিকেইটা লগ হৈছে, প্ৰায় পোৱালিকেইটাই লগ হৈছে, সিহঁতি পূৰা খেলত বিজি, আৰু ইহঁতৰ লগত আপোনাক চিনাকি কৰাই দিওঁ মোৰ ফ্ৰেণ্ডকেইজনীৰ লগত। তেতিয়াহ'লে ব'লক, এইজনী মোৰ লগৰ ভাৰতী, আৰু এইটো ভাৰতীৰ ল'ৰা, হাই কৈ দিওঁ। তাৰপাছতে এইজনী ৰীতা, হাই। এইটো মোৰ ফ্ৰেণ্ড এজনীৰ টিকলা, হাই কৈছেগে। এইজনী লিমি, হাই। তাৰপাছতে এইজনী ভণ্টি হয় দেই, এইটো টিকলা একদম উৎপাত কৰি আছে, হাই কৈ দিয়া। গুড মৰ্ণিং। আৰু এজনী ফ্ৰেণ্ড আহি পালে, এয়া ৰীমা। আৰু দুজনী আহিবলৈ আছে, তো আৰু টিকলি এজনী আহিবলৈ আছে, পুৰবী আৰু গীতা। তো ইহঁত দুজনী অহাৰ পিছত আপোনালোকৰ লগত চিনাকি কৰাই দি আছোঁ। পোৱালিকেইটা ক'ত হয়, তোৰ ৰোচাং দেখিছেনে, ক'ত গৈছে, ক'ত ক'ত উৎপাত কৰি আছে ইহঁতি। তো চাই থাকক ভিডিঅ'টো। এইকেইটা উৎপাত কৰাত বিজি। এইকেইজনী মোৰ ফ্ৰেণ্ডৰে ছোৱালী, দুজনী টুইনছ হয়। চাওঁ মুখত, এইজনী এজনী আৰু কেইজনী এইজনী বহি আছে। তাৰপাছতে এইটো আমাৰটো ৰোচাং, হাই কৈ দিয়া। যিহেতু আজি দেওবাৰ, গতিকে বহুত ভিৰ, মানে একদম জাগা খালিয়ে নাই, সেইকাৰণে ভাবিছোঁ আমি প্ৰথমতে টিকলাকেইটাক খুৱাই লওঁ, যিহেতু টাইম বহুত হ'ল, 2:10 হ'ল। তো সিহঁতক আগতে খুৱাই লওঁ। আমাৰ ৰোচাং তাৰ পৰা নাহে, গোটেই পোৱালিগাল ইয়াত উৎপাত কৰি আছে, খেলিছে কৰিছে, এতিয়া নাযায় ভিতৰলৈ, একদম মানে উৎপাত কৰি আছে। আধুনু আহা আহা, পিছত পিছত জুলিবা, আহা পিছত জুলিবা, আহা। ফাইনেলি আহি বেলেগ কোনোবা বহি আছিলে, উঠাই লৈ জোলনাত জুলিব লাগিছে, আৰু বায়েকজনীয়ে জুলাই আছে বা জুলিহে এৰিলে। এইয়া পোৱালিকেইটাক খোৱাব লৈছোঁ আমি। চব মাকবিলাকে নিজৰ নিজৰ পোৱালিক খোৱাবলৈ লাগি গৈছে, কাৰণ আজি মানুহ ভিৰ, ইহঁতক খোৱা হোৱাৰ পিছতহে আমি খাবলৈ পাৰিম, নহ'লে মানে
নোজোৰেগৈ মানে, সেইকাৰণে ইহঁতক খুৱাই লৈ আমি খাব পাৰিম। ইহঁতৰ কাৰণে বেছি লোৱা নাই আৰু, পনীৰ বাটাৰ মচলা আৰু বাটাৰ নান লৈছোঁ, বেলেগ একো লোৱা নাই। আমি পোৱালিকেইটাক খুৱাই মেলি উঠিলোঁ, উঠোঁতে আৰু এজনী ফ্ৰেণ্ড আহি পালে আৰু দুজনী আহি পালে, তাইৰ লগত চিনাকি কৰাই দিছোঁ। এইজনী পূৰবী আৰু এজনীৰ লগত চিনাকি কৰাই দি আছোঁ। এইজনী হাই, এজনী হৈছে গীতা। মোৰ ল'ৰাটোৰ কথা কি ক'ম আৰু, চব ভিতৰত বহি আছে। মোৰ ল'ৰাটো আহি আহি বাৰে প্ৰতি উৎপাত, চাওকচোন কি কৰি আছে। লিখিছে এইকেইটা, চবচে সৰু সি, চবচে উস্তাদ সি, ধুনু লাহে লাহে। এইয়া আমাৰ ষ্টাৰ্টাৰ আহি গ'ল। আমি লৈছিলোঁ বেবিকৰ্ণ আৰু চিকেন ড্ৰামছ অফ হেভেন। আমি এইখিনি খাই মেইন কোৰ্চৰখিনি অৰ্ডাৰ কৰি আকৌ বাহিৰলৈ ওলাই গ'লোঁ, কাৰণ এনেই টেবুলখন বুক কৰি লাভ নাই, কাৰণ বহুত মানুহ আহি আছে খাবৰ কাৰণে। অৰ্ডাৰ অহাৰ পিছত আমাক মাতিবলৈ কৈ আমি ওলাই গ'লোঁ। এতিয়া টিকলি এজনী লৈ আৰু এজনী আহি পালে, স্বপ্নালী। হাই, এইজনী এজনী আমাৰ ৰাজনন্দিনী। ৰাজনন্দিনী হাই। পোৱালিকেইটাক খেলাবলৈ বুলি, ঠিক আছে তেতিয়াহ'লে আকৌ এতিয়া পাৰ্কলৈ গৈ থাকোঁ বলক। ভাগৰ লাগিছে যদিও, ভালো লাগিছে গোটেইখিনিক লগ পাইছোঁ, কিন্তু দুজনী গ'লগৈ, সিহঁতৰ বাচ্চাকেইটা অলপ সামনি কৰিলে। এতিয়া আমি দুজনী পাৰ্কলৈ গৈ আছোঁ, বহুত মানে ফূৰ্তি কৰিছে পোৱালিকেইটাই। ভালকৈ মানে ব্লগটো বনাইছোঁ যদিও ভালকৈ বনাব পৰা নাই, টিকলাকেইটাই সামনি কৰি আছে, সামনি মানে কিয় দুষ্ট কৰি আছে, চাই থাকিবলগীয়া হৈছে। তেতিয়াহ'লে বলক গৈ থাকোঁ। ভিডিঅ'টো ইয়াতে শেষ কৰোঁ বুলি ভাবিছোঁ, আৰু অকণ উৎপাত কৰিব বোলে, জোলনাত জুলিব, গতিকে অকণমান জোলনাত জুলাই ঘৰলৈ যামগৈ আৰু বিৰাট ভাগৰ লাগিছে। ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ, আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে জনাব।